এপিনে আলু দম বনাই আছো আলু কেটা প্রথমতে হিজাই লৈছিল অকনমান আর এপিনে এতিয়া তেলতে অকনমান ভাজি লৈছো আর এপিনে পিয়াজ কিটা এনেক কাটি লৈছো আর এপিনে সব বিলাহী আর এপিনে কেঁচা জলকীয়া আদা নহরু পিছি লওয়া তো এইখিনিরে এটা আলুর দম বনাম আর বস্তুটা দেখাম বলে এইপিনে চক ভোট জলকীয়া কালি আনিছিল পাঁচটা পাঁচটাতে পঞ্চাশ টাকা এইপিনে আলুখিনি ভজা হয়ে গেল এটা এপিনে বাটিতে উলিয়াই লৈছো আপনাদের বারো আলুর দম কেনেক বনায় মোক কবসুন দেই আলুখিনি উলিয়াই দিয়া হয়ে গেল এটা অকনমান জিরা দিয়ে দিও জিরা যেহেতু মানুষজনে বড় এটা ভাল নাপায় তথাপি অকনমান গোন্ধটোর কারণে লাগে দিয়কসুন আর এটা ইয়াতে দি দিম কাটি রখা পেঁয়াজখিনি পেঁয়াজ অকনমান রঙা চোয়া হওয়াতে ভাজি লও আর দেখিছেনে পেঁয়াজখিনি বড় এটা পাতলকে কাটা নাই আর চুড়িটো ধার নাইকিয়া হয়ে গেছে যে সেইটার কারণে কাটোতে এই অবস্থা হয়ে গে আছে আর জোর দুইটি কাটিব লাগে যে সেইটার কারণে বড় একটা পাতলো করা নাই আর এইপিনে চক হাতত আপনাদের নতুন বস্তু এটা দেখিছে হয়তো এইপিনে মহাশয়ে কালি মো গিফট করলে যেহেতু বুয়ারি হলো বুয়ারি হওয়ার পিছত হাতখন যদি খারু চারু না থাকে তেনেহলে বহুত খালি খালি লাগে হয়নে সকলোখিনি পিন্ধি মেলি রাখিলে মানে ভাল লাগে আর আর বিয়াত যেহেতু দিছিলে সেইখিনি একদম কালার গৈ অবস্থা নাই সেইটো কারণে আর এইপিনেও হাতত চক ভাল লাগিছেনে আপনাদের জানাব দেই আর আজি মে মাসের দুই তারিখ আজি মই ভিডিওতে আপলোড করেছো কিন্তু আজির ভিডিওটা কেতিয়া পাব না জানো আর মোর মে মাসতে মোর জন্ম হয়েছিল জন্মদিন মোর বার্থডে আহি আছে সো একদম এক্সাইটেড সকলে যেহেতু নিজের জন্মদিনলে রয়ে থাকে হয়নে কিবা এটা স্পেশাল স্পেশাল লাগে সো তাকে আর আর আপনাদের যেহেতু আগরপরা মো যখন ভিডিও চায় হে সকলেতো গমেই পাব মোর বার্থডে কেতিয়া হয় মেয়ের একবারে শেষত 30 মে দিনা মোর বার্থডে হয় চাও কি করো কি নকরো হলে হলে আগতীয়াকে জানাই থৈছো আর সকলে উইস করব দেই আশীর্বাদ করব যাতে এনেক হাঁহি মেলি ধেমালি করে একদম জীবনটা পার করব পারো তাকে এইপিনে একদম আলুর দম বনাবলে রেডি আর আজি ভিডিওটি এনেক স্টার্টিং করেছো সানডে ইনভিটেশনের অন্য ভিডিওলে আপনাদের সকলকে আদরণি জানালো আর আশা করো আপনার খবর খাতি একবারে ভাল আর আমার তো জানি সদায় দরে দুঃখে সুখে জীবন জিন্দাবাদ আপনার আশীর্বাদ বাকি একবারে ভিডিওটি স্কিপ নকরাকে চাব শেষলৈ আর কেনকা লাগিলে শেষতো কমেন্ট করবলে নাপাহরিব আশা করো আর ভাল লাগলে তো লাইক করবই সেটা জানো আর যখন এতালে চ্যানেলটি সাবস্ক্রাইব করা নাই বলে সাবস্ক্রাইব করে ওসব থাকা বেল আইকনটো প্রেস করে অল করক আর যিমান পারে শেয়ার করক মোর চ্যানেলটো কথা পাতোতে পাতোতে মোর পেঁয়াজ রঙচুয়া হয়ে গেল এটাই পিনে কাটি রখা বিলাহীখিনিও দিয়ে দিছো দেই তো এপিনে পিচি রখা আদা নহরু জলকীয়া পেস্টটো ভাজোতে দিয়ে দিলে ভাল লাগে আর কেঁচাকেও দিও কেতিয়াবা ভাজা সময়তো দিও এনেক বনাও আর আর ইয়াতে এটা সোয়াদ অনুসরি নিমখ সোয়াদ অনুসরি হালধি অকনমান রঙের কারণে এপিনে রেড চিলি পাউডার দিয়ে দিছো আর অকনমান এনেক ফ্লেমটো কমাই লই এটা বিলাহীখিনি আর মশলাখিনি ধুনিয়াকে সিজালেকে এনেক লড়াই থাকিম সব ইমান ধুনিয়াকে বিলাহীখিনি গলি গল এতিয়া ইয়াতে আলু চাৰিটা দি দিওঁ এইপিনে এতিয়া আলুকেইটাৰ লগত মিহলাই দিওঁ বাস এতিয়া আৰু ইয়াত একো কাম নাই ইয়াতে এতিয়া গৰম কৰি ৰখা পানী দি দিছোঁ কিমান যে ইজি প্ৰচেছ হয়নে ফটকৈ যদি ইমাৰ্জেঞ্চিও হৈ যায় এনেকৈ বনাই মেলি ফটাফট খাই যাব পাৰি আৰু কিন্তু এতিয়া মোৰ ইমাৰ্জেঞ্চি হোৱা নাই তথাপি এনেকৈ বনাই মেলি আজি খুৱাওঁচোন মানুহজনক সদায় বেলেগ বেলেগ খুৱাব লাগে হয়নে কিমাননো আৰু একেটাকে মাছ মাংস খাব হয়নে কেতিয়াবা এনেকৈও খাই চাব লাগে এ ফিউ মোমেন্টছ লেটাৰ গুড ইভিনিং এভৰিওৱান ক্লাছৰ পৰা আহিলোঁগৈ আৰু এইপিনে চক সিদিনা যে দেখাইছিলোঁ ফ্ৰকটো ষ্টাৰ্টিং কৰা ফ্ৰকটো এইপিনে ৰেডি হৈ গ'ল অকনমান লুজ হৈছে বাট মই লুজকৈ ৰাখিছোঁ যিহেতু এতিয়া গৰমৰ দিন হয় সেইটো কাৰণে আৰু কাপোৰটো বৰ এটা খাচ নহয় দেই মানে কেমেৰা যে আৰু খাচ লগা নাই বাৰু অকণমান জাক জমক হ'লে ধুনীয়া লাগিল হয় বাকী কমফৰ্টেবল হয় একদম কটনৰ হয় এইপিনে চক
অকণমান জবলা আৰু হাতৰ ডিজাইনটো চাওক মই নিজে দিছোঁ দেই অনলাইনৰ পৰা চাই এইপিনে অকণমান নাইটি নিচিনা যিহেতু মই ঘৰতে পিন্ধি থাকিম আৰু এতিয়া সন্ধিয়া সময় চাওক মানুহজনে একদম যেনিবা কেঁচুৱাই আছে যেনিবা ঘৰত এইটো এইপিনে চকলেট লৈ আহিছে ই খাব হেনো মুখখিনি চুব নিদিয়ে আৰু মহাশয়ে চব কি কৰি আছে সেইপিনে হাই সন্ধিয়া মই গম পাওঁ তাৰ আমৰ ভূতটো কোপা লাগিলে কালি মানে তাৰ ষ্টেটাছত ছোৱালী এজনীয়ে আম ধুনীয়াকে ৰুকি মেলি দি থৈছিলে তাকে দেখি লব মই জানো তাই মানে ধুনীয়াকে কাটি কুটি চাটনি বনাই থৈ দিছে ন দেখি পিনি তাৰো লোভ লাগিল চাগে চ' কালি আহি একদম কৈছে কেঁচা আম আনিম দেই আমি খাম বুলি আৰে এইপিনে চাওক আমাৰ মহাশয়ৰ অ দেখাইছিলো ন এবাৰ পাহৰি থাকিলো এইপিনে পুৰা আম খাম বুলি ৰেডি কৰিছে আম কেইটা আম তিনিটা ন হৈ যাব এতিয়া আমি আম খাম বেলি গ'লেই বাৰু আৰু একেবাৰে লগতে এইপিনে চাওক তেল আনিলে এই তেল অনাৰো এটা একদম গজব কাহিনী এটা হ'ল দেই আজি মই যিহেতু ক্লাছত আছিলোঁ ক্লাছত বৰ এটা হাই হুৰুমি তেনেকৈ মানে নহয় আৰু ক্লাছৰ সম্পৰ্কে কথা পাতিলে বেলেগ কথা তেওঁ ফোন কৰিছে বোলো মই বোলো ৰিফাইণ্ড তেলহে লৈ পালো মই কৈছোঁ সলাই দিয়া আকৌ সলাই দিয়া ই গৈ তাই সি কৈছে সলাব নোৱাৰি তাৰপিছত তেনেকৈ কথা পাতি থাকোঁতে মেমহঁতে সুধিছে যে কি হ'ল মই ক'লোঁ মোৰ মানুহজনে তেল কিনিলে তাকো ৰিফাইন এতিয়া ঘূৰাব পৰা নাই কি হ'ব ইমানেই ক্লাছত হাঁহিছে নে ইমানেই ক্লাছত হাঁহিছে মানে কেনে কিছুমান মানে ল'ৰা মানুহৰ এনেকুৱা অজব অজব কাহিনী থাকে য'ত নেকি মানে পূৰা হাঁহি ওলায় আৰু এতিয়া যিহেতু হাঁহিব নোৱাৰি বাৰু এইটো হাঁহা কথা নহয় কিন্তু কিছুমানে মানে ভাবিলে হাঁহি উঠা আৰু মানে ইমানেই মৰম নহয় কৈছে নহয় কি কৰোঁ এতিয়া ঘূৰাই নলয় বোলে বাকী যি কি নহওক এইপিনে এতিয়া বেলেগ তেল লৈ আহিলে আৰু ৰিফাইণ্ড এনেকৈ ইমানকৈ খাব মন নাযায় সেইটো কাৰণে আৰু বাকী কাপোৰটো কেনেকুৱা লাগে হাউ ৱাজ দ্য টেষ্ট হা টেষ্ট হাউ ৱাজ বুলি যে বুলিয়ে কয় ন কি কয় তেতিয়া কি কয় নাজানিম নাজানিলেও চেষ্টা কৰি চাব লাগে ইংলিছহে আৰু যদি আমি সৰুৰ পৰাই যদি শিকা হ'লে বা কোৱা হ'লে আমিও ফটাফট ক'ব পাৰিলোঁ হয় কিন্তু আমাৰ যিহেতু মাতৃভাষা অসমীয়া হয় অসমীয়াটো ভালকৈ আহে আৰু ইংলিছটো আই টু ডণ্ট নো বাৰু যি কি নহওক এতিয়া আমি আমৰ টেষ্ট লওঁ এচকল দি দিয়া খাই যাম একদম লোভৰ পানী পৰি গৈছে কিন্তু মজা লাগিছে কিন্তু মজা লাগিছে আদা নহৰু দি দিছা যে বঢ়িয়া লাগিছে দিয়া মই নচুং দেই ফুৰিব ইঅ' ইমান চেলেকিলে দিয়া না বজাৰ আছে নালাগে ইমান জ্বলা খাব কিন্তু ঠিকে আছে আৰু জলকীয়াটো মানে ভূত জলকীয়াটো কিবা কোমলীয়া ছিঙি পিনি কিবা কৰিছিলে চাগে পেকেটত ভৰাইছিলে চাগে ইমান জ্বলা নাই কিন্তু দেখা মানে জলকীয়াটো দেখি এনেকুৱা লাগিছে পুৰা পুৰিব ন গোন্ধটো কিন্তু মস্ত ধুনীয়া মানে এনেকুৱা লাগে যে পুৰা জ্বলা হ'ব কিন্তু ইমানো মানে জ্বলা হোৱা নাই জোলটো খালে তোমাৰ পেট চলিব আৰু জানা কি হ'ল ভোট জলকীয়া জাল নাই ন চাওঁ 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 অৱস্থাটো এইটো কোৱা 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 আজি পেট ভৰাই খাই লোৱা অৱস্থাহীন হৈ গ'ল ল'ৰাটোৰ চ' এইপিনে চাওঁ চাওঁ এইপিনে মইতো খাব নোৱাৰোঁ বাবা এইপিনে বিস্কুট চৰি মিঠাই খাই আছোগৈ মোৰ সহ্য কৰিব নোৱাৰি
এপিনে বোলে জলকীয়া ঝাল নাই, ঠাণ্ডা লাগি গ'ল মোৰ, ঠাণ্ডা লাগিছে জলকীয়া কালে গৰম হৈ উঠে বোলে। বহুত দিনৰ মূৰত মহাশয়ে ৰেষ্ট পাইছিলে আৰু ময়ো ক্লাছ শ্লাছ ক্ষতি কৰি মেলি এজেগালৈ যাম বুলি ভাবি আছিলোঁ প্ৰি বাৰ্থডে চেলিব্ৰেশ্যনৰ কাৰণে, যিহেতু মোৰ বাৰ্থডে আহি আছে। চ' একদম বৰষুণে অৱস্থা বেয়া কৰিলে আৰু শিল পাথৰো পৰিছিলে, আমি গমেই নাপালোঁ মানে, যিহেতু আৰু টিং চিং হ'লেহে গম পাম না, কটং টংকৈ বাজিলে। কালি ধাৰাসাৰ বৰষুণে আমাক ক'তো ওলাই যাবলৈ নিদিলে, তো আজি ৰাতিপুৱা মই ক্লাছলৈ গ'লোঁ, গৈ মেলি এতিয়া আহি দুয়োজনে এতিয়া ওলাই গৈ আছোঁ। আৰু মোৰ দিয়া এই কাপোৰটো সি পিন্ধিবলৈ কিবা কিবা লাগি আছে, কাৰণ আজিহে পিন্ধিছে আৰু এনে মানে কি আৰু আগতে তেনেকৈ নিপিন্ধে ন, ইমান ষ্টাইলিছ কিবা কিবি। চ' মই শিকাইছোঁ আৰু লাহেকৈ, আৰু হেণ্ডচমেই লাগিছে, কিন্তু ট্ৰেইনিং কৰি আহিছে না, অকণমান ক'লা হৈ গ'ল আৰু, ধুনীয়া লাগিছে। আৰু প্ৰি বাৰ্থডে ৱেডিং, চৰি প্ৰি বাৰ্থডে চেলিব্ৰেশ্যন কৰিব গৈ আছোঁ। চ' ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ চাই থাকক। প্ৰি বাৰ্থডে ৱেডিং মানে চৰি একদম মানে উল্টা পুল্টা হৈ গৈছে, আমাৰ এনিভাৰ্চাৰীও আহি আছে, বাৰ্থডেও আহি আছে মোৰ ঘৰত। চ' দুইটাৰে চেলিব্ৰেশ্যন হ'ব, আপোনালোকে চাই থাকক কিয় এনেকুৱাই। সি মই যেতিয়া চেলিব্ৰেশ্যন কৰিম বুলি কওঁ, সি নহয় নহয় বুলি কয়, অৱশেষত নোহোৱাই কৰি থয়, সেইটো সঁচা কথা, কিন্তু এবাৰ কৰিয়েই এৰিম, নকৰা কিয় নকৰা। বাৰু ঠিক আছে, ব'লক আমিনো ক'লৈ গৈ আছোঁ, আপোনালোকক দেখাম দেই। মোৰ বাৰ্থডে আৰু এনিভাৰ্চাৰী কথাটো কৈছোঁ, মহাশয়ৰ বাৰ্থডেও আহি আছে, দিন থাকিলেওতো আহি আছে ন। চ' আমি আহিছোঁ এইপিনে, দেখিছে নহয় ক'ত আহিছোঁ, আমি আহিছোঁ চৰুজনী, তাকো বহুত দিনৰ মূৰত হয়নে, ভাগ্যই মিলালে আহি গ'লোঁ। আৰু বহুত বেছি ভিৰ, আৰু ভিৰত মোৰ মানুহজন বহুত বেছি অশান্তি পায় আৰু কৈ আছে মোৰ অশান্তি লাগিছে, মানে আহিছেহে যাব হ'লেই তাৰ মানুহৰ ভিৰ আৰু লগতে ধুনীয়া ধুনীয়া কাপোৰৰ কালেকশ্যন, ইয়ে হে পুৰা এক্সাইটেড হৈ গৈছোঁ, কোনটো লওঁ কোনটো নলওঁ তেনেকুৱা লাগি গৈছে। আৰু আমাৰ কাৰণে সৰুজনী মাৰ্কেট বেষ্ট হয়, আৰু বাৰ্থডে যিহেতু আহি আছে, শ্বপিংটো বন্তি হেয়াৰ। চ' আহি গ'লোঁ শ্বপিং কৰিবলৈ আৰু ইটো সিটো চাই থাকোঁতে এগালমান শ্বপিং হৈ গ'ল, আৰু কি কি লৈছোঁ আপোনালোকে নিশ্চয় দেখা পাব। শ্বপিং কৰি ঘূৰি ফুৰোঁতে দুয়োজনৰে গৰম উঠি গ'ল, আৰু দুয়োজনে এতিয়া আইচক্ৰীম এটা এটা লৈ খাই খাই এতিয়া ঘৰলৈ বুলি গৈ আছোঁ। ৰুমলৈ নোপোৱাৰ আগতে এইপিনে মোবাইল ৰিপেয়াৰিঙত লাগি গ'লোঁ, যিহেতু মোৰ কভাৰটো ফাটি ফুটি অৱস্থা বেয়া হৈ গ'ল, আৰু মোবাইলৰ কেমেৰাটো অৱস্থা বেয়া হৈ আছিলে, তাকো চেঞ্জ কৰি ল'লোঁ। আৰু দুয়োজনেৰে মোবাইল একেবাৰে নিউ নিউ হৈ গ'ল আজি। এইপিনে মোৰ মোবাইল দেখিছেনে জিলিকা জিলি কিবা কভাৰ এটাও লগাই ল'লোঁ, আৰু টেম্পাৰ গ্লাছ চেঞ্জ কৰিলোঁ, এতিয়া টোটেলি একেবাৰে নতুন নতুন লাগি গৈছে। আৰু এইপিনে মহাশয়ৰ মোবাইল, চ' দুয়োজনৰে মোবাইল ৰিপেয়াৰ কৰিলোঁ, বৰ বেছি ধুনীয়া লাগিছে আজি, একেবাৰে নতুন নতুন লাগিছে দেই। আহি পালোহি আৰু দুয়োজনে, এইপিনে চাওক আমাৰ বজাৰ, এতিয়া নেদেখোঁ কিন্তু আপোনালোকে বাৰ্থডে দিনা দেখিবলৈ পাব যে মই কোনটো ড্ৰেছ বাৰ্থডেৰ কাৰণে লৈছোঁ। আৰু মহাশয়ে দিছে, আৰু মহাশয়ৰ নতুন ফোনটো দেখুৱাই দিয়া আকৌ, দেখুৱাই দিয়া আকৌ নতুন ফোনটো ভালকৈ। এইপিনে মহাশয়ৰ নতুন ফোন, এইপিনে যি কি নহওক আৰু উপায়টো নাই ন, এনেকৈ চলিব লাগিব, আৰু যেতিয়া আমি সুবিধা পাওঁ তেতিয়াই নতুনকৈ ভাল ফোন এটা ল'ম। এতিয়া এইটোৰ পৰাই চলাব লাগিব আৰু, উপায়টো নাই। কিন্তু য'ত আমি চেঞ্জ কৰিছোঁ ন, তাতে মানে মানুহজনো কৈছে ইয়ে পুৰণা মডেল হৈ গৈ আহে বুলি, একো নাই। অঁ আৰু দেই, আজি আৰু এটা হাঁহি উঠা মই কেপচাৰ কৰিব নোৱাৰিলোঁ, কাৰণ ইমান ভিৰ ভাৰ নহয়, তো সেইটো কাৰণে তেওঁ মানে কি হয় মাৰ্কেটখনৰ আগফালে ৰৈ আছিলে দেই, দোকানখনৰ ওচৰত, তাৰপিছত মানুহকেইটাই ইমানেই ধুনীয়াকৈ সুধিছে না, ভাইয়া মই নিকাল দিছে, অঁ মোৰ মানুহজনক কেনেকৈ ভাবিলে দোকানী বুলি বাৰু, আৰু ই ইমানে ছেপাৰেট হৈ আছে, মোৰ লগত থাকিলেহে মানুহে নাভাবিব ন,
মই ইপিনে বস্তু চাই আছো, সি ইটো চাইডত ৰৈ আছে, ভাবিছে এইজনে হয় আৰু দোকানীজন বুলি। ভালে আছিল ন, তুমি নমাই দি পিনে ফটককে পইচাটো ল'ব পাৰিলা হয়। তুমিও ইমান অকৰা নহয়। ভিডিঅ'টো সামৰণি মাৰিম, কিন্তু ভিডিঅ'টো সামৰণি মৰাৰ আগতে এটা কথা ক'ব লাগিব, যিহেতু ফৰ্থ গ্ৰেডৰ থাৰ্ড গ্ৰেডৰ ৰিজাল্ট দিছে, আৰু যিহেতু বহুতখিনি কষ্টৰ ফলতে যেতিয়া সুফল পায় তাৰো ন সুখৰ একো মানে মানে এইকেইটা ক'ব নোৱাৰি, ভাষা নাথাকে, সুখ কিমান থাকে, বহুত। আৰু আমাৰ নিচিনাতো দুখীয়া পৰিয়ালৰ জানেই নহয় ল'ৰা ছোৱালী আৰু মাক দেউতাকৰ বাবে কিছুমানৰ হয়তো সেইটো কাৰণে সৰু হ'ব পাৰে, সৰু নহয়, সেয়া আমাৰ কাৰণে বহুত বেছি ডাঙৰ হয়। এতিয়া মই কি ক'ম, যেতিয়া আমাৰ ভাইটিহঁতে চাকৰি পাইছিলে সেইটো সময়ত মোৰ কান্দোনে হাঁহো তেনেকুৱা মানে হৈ গৈছিলে সময়কণ। চ' তেনেকুৱাই আৰু, যিসকলে সুফল লাভ কৰিছে সেইসকলকে বহুত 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 অভিনন্দন জনালোঁ আমাৰ ফালৰ পৰা ন। তাকে আৰু আমাৰ পৰিয়ালৰো ভণ্টি পাইছে, ভাইটি পাইছে, দাদা পাইছে, আৰু বিশেষকৈ আমাৰ বিয়া যিগৰাকী সখী আছিলে বহুত বেছি কষ্ট কৰিছিলে, আৰু শেষত তেওঁ হাৰ মানুহ মানুহে হৈ গৈছিলে আৰু ন, যিহেতু তেওঁৰ লগৰে হয় আৰু লগৰ সকলোৱে মানে কিবা এটা নহয় কিবা এটা কৰ্মত নিয়োজিত হৈ গ'ল। চ' ভাল লাগিছে আৰু, যি কি নহওক মাক দেউতাকৰ অকণমান কষ্ট কমিব, মাক দেউতাকটো দেউতাকে নিজৰ ভৱিষ্যতটো অকণমান ভাললৈ আহিলে সঁহাৰি মানে পাইছোঁ আৰু, ভাল হৈছে দিনবোৰ। চ' তাকে সকলোলৈকে অভিনন্দন জনালোঁ, আৰু আগলৈকে তেনেকৈ আকৌ এইটোৰ পৰাই আকৌ চেষ্টা কৰি যাব পাৰিব, হয় নাই? সেইটোৱে আৰু, বাকী আজিৰ ভিডিঅ'টোৰ পৰা আমি এটা বিদায় মাগিম, বাই বাই। অন্য এটি ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, হয় নাই? এতিয়া দেখিছেনে আমাৰ দুজনৰ মুখখন কিমান হাঁহিমুখীয়া, যেতিয়া মানুহৰ দেহ মন মানে বেয়া হৈ থাকে, শৰীৰটো অসুস্থ হৈ থাকে, সেইটো সময়ত যিমান যি নহওক মানে ভাল নাথাকে, কিন্তু এতিয়া যিহেতু অলপকৈ ভাল পাইছোঁ, একদম ট'টেলিয়ে বুলি ক'ব পাৰি, একো নাই, নিজকে ষ্ট্ৰং কৰি ৰাখিলে এনেকুৱা বেমাৰ কত বেমাৰ জিকি যাব পাৰি। চ' তো এইটোৱে ষ্ট্ৰং ৰখাৰ কাৰণটোৱে হৈছে এইজন মোৰ এইজন যিহেতু তেওঁ মোৰ লগত সদায় প্ৰত্যেকটো খোজতে খোজ দি মোৰ লগতে থাকে, তাৰ বাবে মই বহুতেই বেছি হেপ্পী। আৰু বাৰ্থডে এনিভাৰ্চাৰী, দুইজনৰে বাৰ্থডে এনিভাৰ্চাৰী আহি আছে, তাৰ বাবে মানে এডভান্সতে আমি ভিডিঅ' বনাইছোঁ, আৰু এতিয়াৰ পৰা আছে যদিও না সকলোৱে আশীৰ্বাদ কৰিব, তাকে আৰু আমাৰ উতাবলা হৈ আছে এতিয়া ভিডিঅ'টো ৰাখিবৰ কাৰণে, এতিয়া মানে ভাত চাত খাই মেলি মিমি কৰিম আৰু, হয় নাই? টাইমো হৈ গ'ল, হয় নাই? তো চাই থাকিব ভিডিঅ'টো, আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ওচৰত থকা তেতিয়া কি হ'ব বেল আইকনটো ছাবস্ক্ৰাইব কৰা হয় তেতিয়া নটিফিকেশ্যনখিনি পাই থাকিব, বেল আইকনটো টিপিলে বাৰু নটিফিকেশ্যনটো পাই থাকিব, এনেকুৱা যদি ডাইৰেক্ট টিপি দিয়ে তেতিয়া ছাবস্ক্ৰাইব হৈ যাব না, ইয়াছ ৰঙাটো। তো শ্বেয়াৰ কৰক আমাৰ চেনেলটো, আৰু কেইদিনমান পিছত বহুত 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 সুখৰ খবৰ আহি আছে, হয়নে? ইয়ে, চ' বাই, গুড নাইট, গুড নাইট কৈ দিয়া, গুড নাইট, কিমান ষ্টাইল দেখুৱা।